নমস্কাৰ, মই ধনজিত কলিতা। পোনপ্ৰথমে আপোনালোক সকলোকে জ্ঞান জ্যোতিৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ বহুত বহুত স্বাগতম জনাইছোঁ। বন্ধুসকল, বহুত বেছি গুৰুত্বপূৰ্ণ টপিক এটাৰ ওপৰত আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম কাউণ্টিং অফ ফিগাৰ্ছৰ বিষয়ে। ইয়াত কিছুমান ফিগাৰ্ছ দিয়া আছে আৰু আটাইবোৰ ফিগাৰ্ছৰ পৰা আমাক নিৰ্ণয় কৰিব দিছে বৰ্গৰ সংখ্যা। অৰ্থাৎ যিবোৰ চিত্ৰ ইয়াত আপোনালোকে দেখিছে, এই আটাইবোৰ চিত্ৰৰ ভিতৰত কিছুমান সৰু সৰু বৰ্গ আছে আৰু ইয়াত কিমানটা বৰ্গ আছে সেইটো আমাক নিৰ্ণয় কৰিব দিছে। গতিকে আজি এই কনচেপ্টটোৰ ওপৰত আমি বহলভাৱে কথা পাতিম। মই আজি আপোনালোকক ইয়াৰ শ্বৰ্ট ট্ৰিক দেখুৱাই দিম যে কেনেদৰে আপোনালোকে মাত্ৰ 10 ছেকেণ্ডৰ ভিতৰত এই আটাইবোৰ চিত্ৰৰ কিমানটা ইয়াত বৰ্গ আছে আপোনালোকে উলিয়াব পাৰিব। গতিকে বন্ধুসকল, তাৰ আগত আপোনালোকে ভিডিঅ'টো এবাৰ লাইক কৰি লওক, আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ এবাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে সোনকালে ছাবস্ক্ৰাইব কৰি লওক। গতিকে বন্ধুসকল, আহকচোন আৰম্ভ কৰোঁ আজি আমাৰ এই বিশেষ ভিডিঅ'টো। চাওক বন্ধুসকল, প্ৰথমটো প্ৰশ্ন লৈছোঁ আৰু প্ৰথমটো প্ৰশ্নত কি দিছে, এটা ডাঙৰকৈ আমাক বৰ্গ দিছে আৰু যিটো ডাঙৰকৈ বৰ্গ দিছে তাৰ ভিতৰত সৰু সৰু চাৰিটা বৰ্গ দিছে। ধৰক এইটো যদি আমি এ বি বা চি ডি এনেকৈ যদি নামাকৰণ কৰি লওঁ বা মাজৰটো যদি ধৰক আমি ই বুলি নামাকৰণ কৰি লওঁ তেতিয়াহ'লে আমি ইয়াত কিমানটা বৰ্গ আছে আমি উলিয়াব পাৰিম। চাওক এ বি চি ডি এটা, তাৰপিছত আপোনালোকে যদি চাওক এই যিটো আছে ইয়াৰ ভিতৰত এটা, তাৰপিছত এইটো দুটা, এইটো তিনিটা আৰু এইটো চাৰিটা। মানে প্ৰথমতে ডাঙৰ পাইছিলোঁ এটা, তাৰপিছত সৰু সৰু আমি কেইটা পালোঁ, চাৰিটা পালোঁ। মানে ইয়াত কিমানটা বৰ্গ আছে, ইয়াত বৰ্গ আছে পাঁচটা। কিন্তু যিহেতু চিত্ৰটো এইটো সৰু চিত্ৰ, সেইকাৰণে আমি চকুৰে চাই গম পাইছোঁ বা ইয়াত আমি অনুমান কৰিব পাৰিছোঁ যে ইয়াত এটা দুটা তিনিটা চাৰিটা আৰু ডাঙৰকৈ এটা আছে, এইটো এটি পাঁচটা। কিন্তু চাওক যদি আমি দ্বিতীয় চিত্ৰটো চাব লাগে, এই দ্বিতীয় চিত্ৰটোত কি আছে, যদি পথালিকৈ চাওঁ এক দুই তিনি চাৰিটা ফিগাৰ্ছ আছে আৰু যদি আমি থিয়কৈ চাওঁ তেতিয়াহ'লে এক দুই তিনি চাৰিটা ফিগাৰ্ছ আছে। ইয়াত কিমানটা বৰ্গ আছে আমি মানে অনুমানিকভাৱে ক'বলৈ বহুত কঠিন হ'ব, গতিকে ইয়াৰ বাবে আমাক প্ৰয়োজন হ'ব শ্বৰ্ট ট্ৰিক্সৰ। গতিকে কি শ্বৰ্ট ট্ৰিক্স মই আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে সেইটো মনত ৰাখিব, আৰু শ্বৰ্ট ট্ৰিক্সটো যদি পাৰে আপোনালোকে যিকোনো নোটছবুকত এইটো নোটছ কৰি থৈ দিব। চাওক প্ৰথমটোতো শ্বৰ্ট ট্ৰিক্স ইউজ হ'ব, গতিকে প্ৰথমটোৰো মই শ্বৰ্ট ট্ৰিক্স দেখুৱাই আছোঁ আপোনালোকে এক দুই তিনি চাৰিকৈ উলিয়াব নালাগে, এইটোৰো শ্বৰ্ট ট্ৰিক্স আছে, গতিকে মই এই শ্বৰ্ট ট্ৰিক্সটো দেখুৱাই আছোঁ। প্ৰথমতে আপোনালোকে কি চাব, ইয়াত যিবোৰ বৰ্গ দিয়া আছে ডাঙৰ বৰ্গ, সেই ডাঙৰ বৰ্গবোৰত কিমানডাল ৰ আছে আৰু কিমানডাল কলম আছে আপোনালোকে মনত ৰাখিব। ৰ আৰু কলম বুলি কওঁতে আপোনালোকে কি বুজিব, চাওক এই পথালিকৈ কিমানটা ঘৰ আছে আৰু থিয়কৈ কিমানটা ঘৰ আছে এইটো আপোনালোকে মনত ৰাখিব। এতিয়া চাওক এই যিটো প্ৰথমটো চিত্ৰ, প্ৰথমটো চিত্ৰত আমি এনেকৈ কেইটা ঘৰ দেখিছোঁ, দুটা, আৰু আমি যদি থিয়কৈ চাওঁ তেতিয়াহ'লে কেইটা দেখিছোঁ, দুটা। গতিকে আমি থিয়কৈও দুটা পাইছোঁ আৰু পথালিকৈও দুটা পাইছোঁ। গতিকে ইয়াৰ ক্ষেত্ৰত এটা খুব ধুনীয়া সহজ ফৰ্মুলা আছে, শ্বৰ্ট ট্ৰিক্স আছে। শ্বৰ্ট ট্ৰিক্সটো আপোনালোকে কি কৰিব, চাওক কেইটা আছে, এটা, ইপিনেটো দুটা, এক আৰু দুই। এতিয়া আপোনালোকে কি কৰিব, এই যিটো এক আছে এই একটো বৰ্গ কৰি দিব, তাৰপিছত যিটো দুই আছে দুইটোও বৰ্গ কৰি দিব, তাৰপিছত দুয়োটা যোগ কৰিব। এক দুটা বৰ্গ কৰিলে আমি কি পাম, এক এক গুণটো একে, তাৰপিছত যোগ চিনডাল যোগ, দুইৰ বৰ্গ কৰিলে কিমান পাম আমি, দুই দুগুণ পাম চাৰি, অৰ্থাৎ একে চাৰি কিমান হ'ব, পাঁচ হ'ব। বুজি পালে আপোনালোকে, শ্বৰ্ট ট্ৰিক্সটো নিশ্চয় আপোনালোকে বুজি পালে। অৰ্থাৎ ইয়াত আমি কিমানটা চিত্ৰ দেখা পালোঁ, মানে কিমানটা বৰ্গ দেখা পালোঁ, পাঁচটা। এটা এটাকৈ যেতিয়া আমি গণিছিলোঁ তেতিয়াও পাইছিলোঁ কিমানটা, পাঁচটা, গতিকে এইটো মিলিছে। গতিকে এই একেই যিটো ফৰ্মুলা, এই একেই ফৰ্মুলাটো আমি এই চিত্ৰটো অৱলম্বন কৰিম। ইয়াত কি আছে চাওক, এনেকৈ মানে পথালিকৈ যদি চাওঁ কিমান আছে, এক দুই তিনি চাৰিটা আছে বৰ্গ, আৰু যদি আমি থিয়কৈ চাওঁ এক দুই তিনি চাৰিটা আছে, মানে কি থিয়কৈ আৰু পথালিকৈ সমান সমান আকৃতি আছে। গতিকে ইয়াৰ ক্ষেত্ৰতো আমি একেই যিটো ফৰ্মুলা, এই একেই ফৰ্মুলাটো আমি ইয়াতো ইউজ কৰিম। মানে কি চাব, ওৱান স্কুৱেৰ প্লাছ টু স্কুৱেৰ প্লাছ থ্ৰী স্কুৱেৰ প্লাছ ফ'ৰ স্কুৱেৰ। এতিয়া এক এক গুণ কিমান হ'ব, এক হ'ব, দুই দুগুণ কিমান হ'ব, চাৰি, তিনি তিনি গুণ কিমান হ'ব, ন, আৰু চাৰি চাৰি গুণ কিমান হ'ব, ষোল্ল হ'ব। এতিয়া আটাইকেইটা যোগ কৰাৰ পিছত, মানে আটাইকেইটা সংখ্যা যোগ কৰাৰ পিছত যিটো আমি সংখ্যা পাম সেইটোৱে হ'ব সৰ্বমুঠ মানে বৰ্গৰ সংখ্যা। চাওক ইয়াত সহজ হ'ব গণিবলৈ, ন একে কিমান হ'ব, দহ, ষোল্লই চাৰি কিমান হ'ব, বিছ, মানে বিছে দহে কিমান হ'ব, ত্ৰিছ হ'ব। মানে এই যিটো দুই নম্বৰ চিত্ৰ, মানে দুই নম্বৰ যিটো ফিগাৰ্ছ, ইয়াৰ ভিতৰত কিমানটা বৰ্গ আছে, মানে এই সৰু সৰু বৰ্গ যি আছে ইয়াৰ ভিতৰত ত্ৰিছটা বৰ্গ আছে। নিশ্চয় আপোনালোকৰ ভাল লাগিছে নহয়নে, যিটো মই শ্বৰ্ট ট্ৰিক্স আপোনালোকক দিলোঁ, এই শ্বৰ্ট ট্ৰিক্সটো বহুতেই গুৰুত্বপূৰ্ণ আৰু বহুত এটা ভাল লগা শ্বৰ্ট ট্ৰিক্স।
যিকোনো পরীক্ষাত আপোনালোকক এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব হেতু আপোনালোকে জানে। গতিকে এই শর্ট ট্ৰিক্সটো আপোনালোকে মনত ৰাখি লওক, তাৰ পিছত আপোনালোকৰ কোনো ধৰণৰ কনফিউজন হোৱাৰ কথা নাই পৰীক্ষা হলত। সিদ্ধাই কম সময়ৰ ভিতৰতে আপোনালোকে এনেদৰে উত্তৰবোৰ কৰিব পাৰিব। চাওক আগবাঢ়িছোঁ এইবাৰ ইয়াৰ পিছৰ প্ৰশ্নটোলৈ, অৰ্থাৎ পিছৰ যিটো ফিগাৰ্ছ নম্বৰ 3লৈ আমি আগবাঢ়িছোঁ। ইয়াত কি আছে চাওক, পথালিকৈ যদি আমি চাওঁ তেতিয়াহ'লে কি আছে, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা আকৃতি আছে। আৰু যদি আমি থিয়কৈ চাওঁ তেতিয়াহ'লে কিমান আছে, এটা দুটা তিনিটা আৰু চাৰিটা আছে। মানে এইবাৰ ৰ আৰু কোলমৰ যিটো সংখ্যা এইটো বেলেগ বেলেগ হৈছে, মানে পথালিকৈ ছয়টা আছে আৰু থিয়কৈ কিমান আছে, চাৰিটা আছে। গতিকে ইয়াৰ ক্ষেত্ৰত আপোনালোকে এটা বেলেগ ফৰ্মুলা ইউজ কৰিব লাগিব, আৰু সেই ফৰ্মুলাটো বহুত টান ফৰ্মুলা নহয়, খুব সহজ ফৰ্মুলা, মই আপোনালোকক দেখুৱাই আছোঁ চাওক। প্ৰথমে আপোনালোকে কি কৰিব, এই পথালিকৈ যিটো লাইন আছে, পথালিকৈ থকা লাইনটোৰ আটাইতকৈ ডাঙৰ সংখ্যাটো চাই ল'ব, মানে কি আছে চাৰি, মানে কি আছে ইয়াত ছয় আছে। তাৰপিছত চাওক যিটো থিয়কৈ মানে লাইন আছে তাৰো আটাইতকৈ ডাঙৰ সংখ্যাটো চাব। তাৰপিছত আপোনালোকে কি কৰিব, এই দুইটা পূৰণ কৰিব, মানে ছয় আৰু চাৰি পূৰণ কৰিব, ছয় পূৰণ চাৰি, ঠিক আছে। তাৰপিছত কি কৰিব, ইয়াতকৈ অলপ সৰু মানে এইটো চাব, পাঁচ চাব, তাৰপিছত তিনিটো ল'ব, মানে এইবাৰ পাঁচ আৰু তিনি পূৰণ কৰিব, পাঁচ পূৰণ তিনি। তাৰপিছত একেদৰে আপোনালোকে চাৰি আৰু দুইটো পূৰণ কৰিব, চাৰি পূৰণ দুই। তাৰপিছত কি কৰিব, যিটো এক আছে একৰ লগত এই তিনিটো পূৰণ কৰিব, মানে তিনি পূৰণ এক। তাৰপিছততো আৰু থিয়কৈ আমাৰ কোনো ধৰণৰ সংখ্যা নাই, পথালিকৈ এইটো থাকিল থাকিল বাৰু, এইটো আপোনালোকে এৰি দিয়ক, এইটো একো কৰিব নালাগে, যিহেতু ইয়াত এক আছে, একৰ তলত আৰু একো নাই, আমি একলৈকে ল'লোঁ ন, এইকেইটা আপোনালোকে এতিয়া পূৰণ কৰক। মানে ছয় চাৰি গুণ কিমান হ'ব, চৌব্বিছ হ'ব, পাঁচ তিনি গুণ হ'ব পোন্ধৰ, তাৰপিছত চাৰি দুগুণ হ'ব আঠ, তিনি এক গুণ কিমান হ'ব, তিনি হ'ব। এতিয়া এইবোৰ যোগ কৰাৰ পিছত যিমানটো আমি পাম সেই মানটোৱে হ'ব ইয়াত থকা বৰ্গৰ সংখ্যা। মানে চাওক চাৰি পাঁচে ন, ন আঠে হ'ব সোতৰ, সোতৰই তিনি হ'ব বিছৰ, শূন্য সাতে দুই, দুই দুই চাৰি, চাৰি একে পাঁচ। মানে ইয়াত কিমানটা কিমানটা আমি বৰ্গ দেখিবলৈ পালোঁ, ইয়াত পালোঁ যে আমি কিমান, পঞ্চাছটা বৰ্গ ইয়াত আছে। বুজি পালে আপোনালোকে, এই যিটো তিনি নম্বৰ চিত্ৰ, এই তিনি নম্বৰ চিত্ৰটোত কিমানটা বৰ্গ আছে, পঞ্চাছটা বৰ্গ আছে, অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, পঞ্চাছ। যিটো দুই নম্বৰ চিত্ৰ আছিল তাত কিমানটা বৰ্গ আছে, ত্ৰিছ, আৰু যিটো প্ৰথমটো আছিল প্ৰথমটোত কিমানটা বৰ্গ আছে, পাঁচটা আছে। নিশ্চয় আপোনালোকে বুজি পাইছে কেনেদৰে আমি এই চিত্ৰবোৰ সমাধান কৰি আছোঁ, আৰু আপোনালোকৰ নিশ্চয়কৈ ভালো লাগিছে নহয়নে, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকৰ আটাইবোৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে আপোনালোকে এতিয়ালৈ যদি মোৰ এই ভিডিঅ'টো লাইক কৰা নাই তেতিয়াহ'লে আপোনালোকে এতিয়াও ভিডিঅ'টো এবাৰ লাইক কৰি ল'ব। বন্ধুসকল এইবাৰ আগবাঢ়িছোঁ তাৰ পৰৱৰ্তী ফিগাৰ্ছটোলৈ, আৰু এই ফিগাৰ্ছটো হৈছে চাৰি নম্বৰ ফিগাৰ্ছ। আপোনালোকে চাওক ইয়াত কি কৈছে, এটা ডাঙৰকৈ বৰ্গ দিছে, ডাঙৰকৈ বৰ্গ দি কিনে কি কৰিছে, পথালিকৈ এবাৰ কাটিছে, থিয়াকৈ এবাৰ কাটিছে, ঠিক আছে। মানে এবাৰ পথালিকৈ কাটিছে, এবাৰ থিয়াকৈ কাটিছে, তাৰপিছত কি কৰিছে, আকৌ এটা বৰ্গ আঁকিছে, তাৰ ভিতৰত আকৌ এটা বৰ্গ আঁকিছে, ঠিক আছে। নিশ্চয় আপোনালোকে চিত্ৰটো বুজি পালে। এতিয়া আমি এইটো সমাধান কৰিম, কেনেকৈ সমাধান কৰিম আপোনালোকে চাই থাকিব। চাওক ইয়াত কি আছে, এই যিটো ডাঙৰকৈ আছে বৃত্ত বৰ্গ, এই ডাঙৰ বৰ্গটো কি আছে, মাজেৰে এবাৰ কাটিছে, এইপিনেও এবাৰ কাটিছে, মানে থিয়কৈ এবাৰ কাটিছে, পথালিকৈও এবাৰ কাটিছে। গতিকে কিমানটা চিত্ৰ ইয়াত হৈছে চাওক আপোনালোকে, এইটো প্ৰথমটো চিত্ৰৰ দৰে একেই হৈছিল। প্ৰথমটো চিত্ৰত কি আছিল যে ইয়াত এইটো ওৱান আৰু এইটো টু, কি হ'ব তেতিয়া, এইটো যদি ওৱান ধৰোঁ, এইটো যদি টু ধৰোঁ, ওৱান স্কুৱেৰ আৰু টু স্কুৱেৰ, মানে এক এক গুণ এক যোগ দুই দুই গুণ কিমান হ'ব, চাৰি হ'ব। মানে কেইটা আছে, প্ৰথমটো ডাঙৰটোত পাঁচটা আছে, আমি এইটো পাঁচটা লিখি থওক, ঠিক আছে, পাঁচটা পালোঁ। এই যিটো ডাঙৰ বৰ্গ, এই ডাঙৰ বৰ্গটোত আমি কেইটা পালোঁ, পাঁচটা পালোঁ মাজেৰে কটাৰ ফলত। তাৰপিছত এই যিটো দুই নম্বৰ আৰু বৰ্গ এটা আঁকিছে, এই যিটো দুই নম্বৰ বৰ্গ, এইটোতো মাজেৰে এনেকৈ এবাৰ কটা গৈছে, এনেকৈ এবাৰ কটা গৈছে, গৈছেনে। গতিকে ইয়াত কেইটা হৈছে, আকৌ পাঁচটা বৰ্গ হৈছে, মানে প্ৰথমতে ডাঙৰটোত পাঁচটা, এই যিটো মাজৰ পালোঁ মাজৰটোতো আকৌ পাঁচটা। তাৰপিছত যিটো তিনি নম্বৰ চিত্ৰ, এই সৰুকৈ মাজত দিয়া আছে, চাওক এইটো এটা বৰ্গ আছে আৰু এই বৰ্গটোত মাজেৰে এবাৰ এনেকৈ কাটিছে, মানে কি ইয়াতো পাঁচটা হৈছে, হৈছেনে হোৱা নাই, মানে আগৰ চিত্ৰবোৰৰ দৰে, মানে ডাঙৰ দুটাৰ দৰে সৰুটোও একে। গতিকে ইয়াতো আমি কেইটা দেখিলোঁ, পাঁচটা দেখিলোঁ, মানে পাঁচ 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 আটাইকেইটা যোগ কৰাৰ ফলত আমি কিমানটা পালোঁ, পোন্ধৰটা পালোঁ। মানে যিটো চাৰি নম্বৰ চিত্ৰ ইয়াত কিমানটা বৰ্গ আছে, পোন্ধৰটা বৰ্গ আছে। নিশ্চয় আপোনালোকে বুজি পাইছে।
চাওক এইবাৰ আগবাঢ়িছো তাৰ পিছৰ চিত্ৰটোলৈ, আৰু এই চিত্ৰটো বহুত গুৰুত্বপূৰ্ণ। নিশ্চয় আপোনালোকে এনেকুৱা ধৰণৰ চিত্ৰ বহুত দেখিবলৈ পায় পৰীক্ষাত। চাওক 5 নম্বৰ চিত্ৰটো মই কৰি দেখুৱাইছোঁ। 5 নম্বৰ চিত্ৰটো দেখাত অকণমান বেলেগ যেন লাগে যদিও এইটোও বহুত সহজ। আপোনালোকে কি কৰিব, ইয়াত যিটো বৰ্গ আছে এই বৰ্গটো আপোনালোকে চাই ল'ব। মই আপোনালোকক যিটো চিন টানি দেখুৱাই আছোঁ, এই যিটো বৰ্গ মই চিন টানি দেখুৱালোঁ এইটো আপোনালোকে চাই ল'ব। মোৰ কলমটো ভালদৰে ধৰা নাই, একো নাই বাৰু, মই আপোনালোকক আঁকি দেখুৱাই আছোঁ। এই যিটো বৰ্গ মই আপোনালোকক আঁকি দেখুৱালোঁ এই বৰ্গটো চাই ল'ব। বাকী যিকেইটা ওলাই আছে বৰ্গ, ওলাই থকা কেইটা প্ৰথমতে আপোনালোকে চাব নালাগে। চাওক এই যিটো মই আপোনালোকক চিন টানি দেখুৱালোঁ, ইয়াত কি আছে পথালিকৈ যদি চাওঁ 1, 2, 3, আৰু যদি আমি থিয়কৈ চাওঁ তেতিয়াহ'লে কিমান পাম 1, 2, 3। আৰু যেতিয়া মানে দীঘলকৈ আৰু পথালিকৈ যদি সমান সমান আকৃতি থাকে তেতিয়াহ'লে যিটো সূত্ৰ আছিল সূত্ৰটো নিশ্চয় আপোনালোকৰ মনত আছে, কি আছিল 1² 2² 3² মানে আটাইকেইটা ফিগাৰ্ছে বৰ্গ কৰিব লাগে। 1ক বৰ্গ কৰিলে আমি কিমান পাম 1 পাম, 2ক বৰ্গ কৰিলে আমি কিমান পাম 4 পাম, 3ক বৰ্গ কৰিলে আমি কিমান পাম 3 × 3 = 9 পাম। মানে ইয়াত আমি কিমানটা বৰ্গ পালোঁ, 9 × 1 = 10, 10 × 4 = 14 পালোঁ। মানে এইখিনিত আমি কিমানটা বৰ্গ পালোঁ, 14টা বৰ্গ পালোঁ। তাৰপিছত যিকেইটা বৰ্গ ওলাই আছে, ওলাই থকা বৰ্গকেইটা এবাৰ চাম, ইয়াতে এটা আছে, তাৰপিছত এইটো দুটা, এইটো তলত আছে 3টা, আৰু এইপিনে ছাইডত আছে এইটো কিমান হ'ব 4টা। মানে মাজত পালোঁ আমি 14টা আৰু ছাইডৰ পিনে কেইটা আছে 4টা। এতিয়া চাওক 14 আৰু 4 যেতিয়া আমি যোগ কৰিম তেতিয়া আমি কিমান পাম 18 পাম। মানে এই যিটো চিত্ৰ, এই চিত্ৰটোত কিমানটা বৰ্গ আছে, 18টা বৰ্গ আছে। নিশ্চয় আপোনালোকে বুজি পাইছে নহয়নে। এইবাৰ আগবাঢ়িছোঁ ইয়াৰ পিছৰ প্ৰশ্নটোলৈ, আৰু মানে পিছৰ চিত্ৰটোলৈ। চাওক পিছৰ চিত্ৰটো হৈছে 6 নম্বৰ চিত্ৰ আৰু বহুত গুৰুত্বপূৰ্ণ চিত্ৰ। আপোনালোকে চাওক এই যিটো চিত্ৰ আপোনালোকে দেখিছে, এই চিত্ৰটো আপোনালোকে কি কৰিব, এই মাজত যিবোৰ সৰু সৰুকৈ বৰ্গ আছে এই সৰু সৰুকৈ বৰ্গবোৰ প্ৰথমে আপোনালোকে কি কৰিব, নোহোৱা বুলি ভাবি লওক যে এইবোৰ একো নাই। প্ৰথমে এটা ডাঙৰকৈ বৰ্গ দিয়া আছে, আৰু ডাঙৰ যিটো বৰ্গ দিয়া আছে সেই বৰ্গটোক কিছুমান পথালিকৈ আৰু কিছুমান থিয়কৈ কাটিছে, ঠিক আছে, পথালিকৈ এনেকৈ কাটিছে, তাৰপিছত থিয়কৈও কিছুমান কাটিছে। কিমান কাটিছে আমি প্ৰথমে সেইটো হিচাপ কৰিম। চাওক এইটো 1, 2, 3, 4, মানে পথালিকৈ কিমানটা কাটিছে 4, আৰু থিয়কৈ কিমান গৈছে এইটো 1, 2, 3, 4, মানে থিয়কৈ আৰু পথালিকৈ কি হৈছে, সমান সমান হৈছে। গতিকে যেতিয়া পথালিকৈ আৰু থিয় সমান সমান হয় তেতিয়াহ'লে সূত্ৰটো নিশ্চয় আপোনালোকৰ মনত আছে যে আটাইকেইটা আমি বৰ্গ কৰিব লাগে, মানে 1, 2, 3, 4 এই আটাইবোৰ সংখ্যাক বৰ্গ কৰি দিব লাগে, হয়নে। গতিকে চাওক যদি আমি এইকেইটা বৰ্গ কৰোঁ তেতিয়াহ'লে কি হ'ব, চাওক 1² সমানটো আমি 1 পাম, তাৰপিছত যেতিয়া আমি 2ৰ বৰ্গ কৰিম আমি পাম 4, 3ৰ বৰ্গ কৰিলে আমি পাম 9, আৰু 4ৰ বৰ্গ কৰিলে আমি কিমান পাম 16 পাম। মানে এইকেইটা যেতিয়া আমি আটাইবোৰ যোগ কৰিম, যোগ কৰিলে আমি কিমান পাম 30 পাম, ঠিক আছে। মানে এই মাজৰ সৰু সৰুবোৰ যেতিয়া আমি নোহোৱা বুলি ভাবিলোঁ, তাৰপিছত যেতিয়া আমি এই বেলেগবোৰ যিবোৰ বৰ্গ আছে বেলেগ বৰ্গবোৰ যেতিয়া আমি যোগ কৰিলোঁ কিমান পালোঁ 30টা বৰ্গ আছে। এতিয়া আপোনালোকে চাওক এইবাৰ আমি সৰু বৰ্গটো হিচাপ কৰিম। সৰু বৰ্গটো মানে কি, চাওক এই যিটো সৰু বৰ্গ আছে এই সৰু বৰ্গটো কি আছে, দুটা ভাগত ভাগ কৰিছে, মানে পথালিকৈও দুটা থিয়কৈও দুটা। গতিকে ইয়াত কিমানটা বৰ্গ আছে, এইখিনিত 5টা বৰ্গ আছে, মানে এইখিনিতো 5টা আছে, এইখিনিতো 5টা, এইখিনিতো 5টা, এইখিনিতো 5টা, মানে 5, 10, 15 আৰু 20। প্ৰথমতে ডাঙৰখিনিত কিমানটা পাইছিলোঁ 30, এই সৰু সৰুখিনিত আৰু আমি কিমান পালোঁ 20, মানে 30 + 20 কিমান হ'ব, 30 আৰু 20 দুয়োটা যোগ কৰাৰ পিছত এই যিটো চিত্ৰ, এই চিত্ৰটোত আমি দেখা পালোঁ যে 50টা বৰ্গ আছে। নিশ্চয় আপোনালোকে বুজি পালে কেনেদৰে আমি এইটো চিত্ৰৰ সমাধান কৰিলোঁ, আৰু নিশ্চয় আপোনালোকৰ ভালো লাগিছে নহয়নে। কেনেকুৱা লাগিছে আপোনালোকে কিন্তু কমেণ্ট বক্সত কমেণ্ট নকৰাকৈ নাথাকিব। চাওক এইবাৰ আগবাঢ়িছোঁ পিছৰ চিত্ৰটোলৈ, 7 নম্বৰ চিত্ৰ, আৰু আজিৰ এই ভিডিঅ'টোৰ এইটো হৈছে শেষৰটো চিত্ৰ। চাওক এই চিত্ৰটোত আপোনালোকে কেনেদৰে উলিয়াব, ইয়াত যিটো ডাঙৰকৈ এটা বৰ্গ আছে, এই যিটো ডাঙৰ বৰ্গ, ডাঙৰ বৰ্গটোৰ ভিতৰত আকৌ এটা বৰ্গ দি দিছে, ঠিক আছে। চাওক এই যিটো বৰ্গ মই এইপিনে আপোনালোকে আঁকি দেখুৱাই আছোঁ, ইয়াৰ ভিতৰত আকৌ এটা বৰ্গ দি দিছে গতিকে ইয়াত কিমানটা বৰ্গ আছে, প্ৰথমতে ডাঙৰ এটা আছিল, তাৰপিছত সৰু এটা, গতিকে কেইটা হ'ব, এটা এটা দুটা এটা বৰ্গ হ'ব, বেছিতো বৰ্গ নহয়, হয়নে নহয়। ইয়াত কেইটা বৰ্গ আছে, দুটা বৰ্গ। এতিয়া চাওক এইটো যদি আমি এনেকৈ কাটোঁ আৰু এইটো যদি এনেকৈ কাটোঁ, কটাৰ পিছত যিটো প্ৰথমৰ ডাঙৰ বৰ্গ আছিল সেই ডাঙৰ বৰ্গটো কি হ'ব, 4টা ভাগত ভাগ হৈ গ'ল। মানে কি,
প্রথমে এটা আছিল ডাঙর বর্গটো, তারপর চারিটা হল মানে কি পাঁচটা হল, তারপর যে পথালিক বর্গ হয়েছিল এই বর্গটো তো এটাই হব ন, এই তো সরকে কটার পিছন ত্রিভুজে হল কিছু বর্গ তো হওয়া নাই, গতি এই কি হল এটাই হল, মানে পাঁচে একে কি পালো আমি ছয় পালো। এই যে ডাঙর বর্গ আছিল ডাঙর বর্গটোত আমি কি দেখা পালো ছয়টা পালো। তারপর চক এই যে এইবার মাজর আমি বর্গ দেখবলে পালো, ইয়াত কিমানটা আছে মানে চাওক এই মাজত একটা বর্গ আছে পথালি থিয়ক আর পথালিক কাটিছে মানে পাঁচটা হয়েছে, তার ভিতর কি করেছে এটা সরক আর বর্গ আঁকিছে কণাকণিক মানে কেইটা হল ইয়াতো ছয়টা হল, ছয় ছয় আমি কি পালো বারোটা পালো। তারপর একবারে শেষত চাওক আপনাদের একটা সরক বর্গ দি দিছে, ইয়ার কিন্তু মাজত আর বর্গ দিয়া নাই, সরকে বর্গ এটা দিছে যে মানে আপনার আঁকি দেখাই আসো, তারপর কি করেছে সেইটুক মাজেরে মানে থিয়ক কাটিছে আর পথালিক কাটিছে, কেইটা বর্গ আছে তাতে পাঁচটা আছে মানে থিয়ক আর পথালিক সমান সমান কটার পিছন আমি দেখবলে পাও মানে কি পথালিক দুটা থিয়ক দুটা, গতি তার সর্বমুঠ কেইটা আছে পাঁচটা আছে, এই মানে আপনার আগতে কইসুয়ে, গতি ইয়াত কিমানটা হল পাঁচটা। এইবার চাও যে প্রথমে পালো আমি ছয়টা, তারপর ছয়টা, তারপর পাঁচটা, কি হল ছয় ছয় বারো, বারোয় পাশে সতেরোটা, গতি সর্বমুঠ এই চিত্রটোত কিমানটা বর্গ আছে সতেরোটা বর্গ আছে। নিশ্চয় আপনাদের বুঝি পালে যে কেনেদরে আমি এই চিত্রবর সমাধান করলো। বন্ধুসকল আজির ভিডিওটোত আছিল ইমানখিনি, মই আজি আপোনালোকক কেইটামান খুব গুরুত্বপূর্ণ ফিগার্সৰ পৰা কেনেদৰে আপোনালোকে বর্গ নির্ণয় করব সেইটো দেখুৱালো, আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে জনাব একেবাৰে নাপাহৰিব, আপোনালোকৰ সমূহ বন্ধুবৰ্গৰ মাজলৈ ভিডিওটো শেয়ার নকৰাকৈ নাথাকিব, আৰু যদি আপোনালোকে এতিয়ালে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে আপোনালোকে চেনেলটো সাবস্ক্রাইব নকৰাকৈ নাযাব। গতিকে বন্ধুসকল আজিলৈ এৰিছো, লগ পাম অন্য এটা মোৰ নতুন ভিডিওৰ সৈতে, তেতিয়াহলে বাই বাই, জয় অসম।